নমস্কার, মই ভ্ৰান্তি মেধি আপোনালোকক স্বাগতম জনাইছোঁ ভাল খবৰৰ ভুৰুকালে। পৃথিৱীৰ কাৰণে চিন্তাৰ কাৰণ হৈ পৰিছে প্লাষ্টিক। দিনে দিনে প্লাষ্টিকৰ আৱৰ্জনাৰে ভৰি পৰিছে আমাৰ চৌপাশ। মানৱ সভ্যতাত প্লাষ্টিক এতিয়া চিন্তাৰ কাৰণ হৈ পৰিছে, কিন্তু আধুনিক সমাজত প্লাষ্টিকৰ ব্যৱহাৰ অপৰিহাৰ্য, আৰু যদিহে ইয়াৰ সৎ ব্যৱহাৰ নহয় তেন্তে হ'ব পাৰে ই বিপদৰ কাৰণ। আহক, আজিৰ আমাৰ এই খণ্ডটিত আমি আলোচনা কৰিম প্লাষ্টিকৰ বিষয়ে। পৃথিৱীৰ সকলো দেশৰ বাবে চিন্তাৰ কাৰণ হৈ পৰিছে এই প্লাষ্টিক, কিন্তু অষ্ট্ৰেলিয়া, ছুইজাৰলেণ্ড এইবোৰ দেশে প্লাষ্টিকক অভিশাপ নহয় আশীৰ্বাদত পৰিণত কৰি তুলিবলৈ সক্ষম হৈছে। এই দেশসমূহত সুব্যৱস্থাপনাৰে নিয়ন্ত্ৰণ কৰা হৈছে প্লাষ্টিকৰ আৱৰ্জনাসমূহ, আৰু লগতে তেওঁলোকে তৈয়াৰ কৰিছে বিদ্যুৎ, সাৰ ইত্যাদি। আহক চাওঁ তাৰে এক প্ৰতিবেদন। জীৱ জগতৰ বাবে এক ভয়াৱহ কাৰণ হৈ পৰিছে প্ৰদূষণ। বিভিন্ন প্ৰদূষণৰ বাবে এতিয়া বিপদাপন্ন হৈ পৰিছে মানৱ জাতি। সকলোৱে মানিবলৈ বাধ্য হৈছে প্ৰদূষণে লাহে লাহে হ্ৰাস কৰিছে প্ৰকৃতি। ইফালে মানৱ জাতিৰ বাবে আটাইতকৈ ভয়াৱহ হৈ পৰিছে প্লাষ্টিক। নদ নদী, পাহাৰ ভৈয়ামৰ পৰা সমুদ্ৰৰ অটল গৰ্ভলৈ বিয়পিছে প্লাষ্টিক আৱৰ্জনা। দেখুৱাম বিশ্বৰ বিভিন্ন দেশে কেনেদৰে এই বিপদৰ পৰা মুক্তি লাভ কৰিছে। অষ্ট্ৰেলিয়াৰ নদীসমূহক প্লাষ্টিক আৱৰ্জনাৰ পৰা মুক্ত কৰিবলৈ লোৱা হৈছে আধুনিক পদক্ষেপ। বিভিন্ন নদীত পৰা নলাসমূহত বৃহৎ বৃহৎ নেট সংযোগ কৰি প্লাষ্টিক প্ৰদূষণৰ ব্যৱস্থা কৰা হৈছে। এনে অত্যাধুনিক নেটেৰে পানী পাৰ হৈ গুচি যায় আৰু আৱৰ্জনা ৰৈ যায়। যেতিয়া নেটখন আৱৰ্জনাৰে ভৰি যায় তেতিয়া ইয়াক নিষ্কাশন কৰি পুনৰ নলীত লগোৱা হয়। ইয়াৰ পাছত আৱৰ্জনাসমূহ ফেক্টৰীসমূহত ৰিচাইক্লিঙৰ বাবে প্ৰেৰণ কৰা হয়। এই ব্যৱস্থাৰে অষ্ট্ৰেলিয়াৰ নদীসমূহ প্লাষ্টিক মুক্ত হৈ পৰিছে। প্ৰথম অৱস্থাত এই পদ্ধতি সফল নহ'ব বুলি ভবা হৈছিল যদিও আৰম্ভণিৰ সময়তে ই প্ৰায় 4 টন প্লাষ্টিক পৃথক কৰিবলৈ সক্ষম হোৱাত এতিয়া এই পদ্ধতি সমগ্ৰ মহাদেশখনতে প্ৰয়োগ কৰা হৈছে। আকৰ্ষণীয় কথা এটাই যে এই পদ্ধতি অতি কম খৰচী। এখন চহৰ চাফ চিকুণ কৰাৰ বাবে মাত্ৰ 80 লাখ টকাৰ নেটহে প্ৰয়োগ হৈছিল। এইবাৰ লৈ আহিছো ছেইণ্ট ফ্ৰান্সৰ কাহিনী। দেশখনক আৱৰ্জনামুক্ত কৰাৰ বাবে লোৱা হৈছে অগতানুগতিক পদক্ষেপ। দেশখনৰ প্ৰতিখন চহৰৰ থাকে এটা বিশেষ কেন্দ্ৰ য'ত সমগ্ৰ আৱৰ্জনাসমূহ লৈ অহা যায়। প্ৰকৃতাৰ্থত দেশখনৰ শূন্য আৱৰ্জনাৰ সংজ্ঞা হয় কি? ইয়াৰ অৰ্থ হ'ল যে এটুকুৰা কাগজৰ আৱৰ্জনাও যাতে অথলে যাবলৈ দিয়া নহয়। এই কাৰ্যৰ বাবে দেশখনত কঠোৰ নিয়ম বলবৎ কৰা হৈছে যি এতিয়া নাগৰিকৰ বাবে অভ্যাসত পৰিণত হৈছে। 2009 চনত চহৰখনৰ নাগৰিকৰ অনুভৱ হয় যে তেওঁলোক জীৱনৰ অধিক সময় আৱৰ্জনাৰ মাজতে অতিবাহিত কৰিছে। এনে সময়তে ৰিকলজি নামৰ এটা ব্যক্তিগত প্ৰতিষ্ঠান বজাৰলৈ আহে। যেতিয়া এই কোম্পানীটো খোলা হৈছিল তেতিয়া চহৰখনৰ মাত্ৰ 35% আৱৰ্জনাহে ৰিচাইকেল কৰা হৈছিল, বাকী 5% মাটিত পোত গৈছিল বা জ্বলাই নষ্ট কৰা হৈছিল। কিন্তু এতিয়া ৰিচাইকেলৰ হাৰ 80% বৃদ্ধি পাইছে আৰু 2020 চনত 100% কৰাৰ লক্ষ্য। চহৰখনৰ প্ৰত্যেক ব্যক্তিয়ে আৱৰ্জনা এটা নিৰ্দিষ্ট স্থানত পেলাই পাছত কোম্পানীৰ মানুহ আহি এইবোৰ লৈ যায়।
এতিয়া আহোঁ সৌন্দৰ্য আৰু চাফ চিকুণতাৰ ক্ষেত্ৰত আগশাৰীৰ ছুইডেনৰ কথালৈ। দেশখনত প্ৰতি বছৰ 44 লাখ টন প্লাষ্টিক আৱৰ্জনা উৎপন্ন হয় আৰু ইয়াৰে মাত্ৰ 1% মাটিত পৰি ৰয়। বাকী 99% দেশখনে বিজুলী উৎপাদন আৰু সাৰ প্ৰস্তুতত ব্যৱহাৰ কৰি দেশখনক চাফ চিকুণ কৰি ৰাখিছে। ভাল খবৰৰ দৰ্শকসকলেও বিদেশৰ এই কাহিনীসমূহৰ পৰা প্ৰেৰণা লাভ কৰক, যাতে আৱৰ্জনাক সঠিক ৰূপত ব্যৱহাৰ কৰিব পাৰে। স্বচ্ছ সুন্দৰ ভাৰত, স্বচ্ছ সুন্দৰ অসম আমাৰ কাম্য। নিউজ ডেস্ক ৰিপৰ্ট, ভাল খবৰ। প্লাষ্টিক আৱৰ্জনাৰ সৎ ব্যৱহাৰৰ দিশত নতুন চিন্তাৰে আগবাঢ়িছে আমাৰ দেশো। প্লাষ্টিক আৱৰ্জনাৰে তৈয়াৰ কৰিব পাৰি পথ, তাৰে এক নিদৰ্শন দাঙি ধৰিছে চুবুৰীয়া মেঘালয়ে। মানৱ সভ্যতাৰ প্ৰতি অতি বিপদজনক পদাৰ্থবিধ হৈছে প্লাষ্টিক। পৰিৱেশ প্ৰদূষণৰ কাৰক এই প্লাষ্টিকে দিনে দিনে পংগু কৰিছে মানৱ সভ্যতা। পিছে শেহতীয়াকৈ পেলনীয়া প্লাষ্টিকৰ ওলাইছে সদ ব্যৱহাৰৰ পথ। দৃশ্যত দেখা পথটোলৈ এবাৰ ভালদৰে মন কৰক। বিটুমিনৰ দ্বাৰা এই পথছোৱা নিৰ্মাণ হোৱা বুলি যদি আপুনি ভাবিছে, তেন্তে সেয়া আপোনাৰ ভুল। কাৰণ প্লাষ্টিকেৰে নিৰ্মাণ কৰা হৈছে পথটো। বিশ্বৰ আন ঠাইৰ কাহিনী নহয়, এয়া আমাৰ চুবুৰীয়া পশ্চিম খাচী পাহাৰৰ দৃশ্য। পথটো নিৰ্মাণৰ পিছৰে পৰা আমাৰ যাতায়াতত বহুখিনি সুবিধা হৈছে। পথটো প্লাষ্টিকেৰে নিৰ্মাণ কৰা হৈছে, যিটো আমাৰ বাবে একেবাৰে নতুন। কিন্তু কেনেকৈ নিৰ্মাণ কৰা হয় প্লাষ্টিক ৰোড? তামিলনাডুৰ বিজ্ঞানী ৰাজাগোপালন বাসুদেৱানে উদ্ভাৱন কৰিছিল পেলনীয়া প্লাষ্টিকেৰে পথ নিৰ্মাণৰ পদ্ধতি। 2015-16 বৰ্ষত তামিলনাডুত নিৰ্মাণ কৰা হৈছিল প্ৰথমটো প্লাষ্টিক পথ। 11 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱা নিৰ্মাণত ব্যৱহাৰ হৈছিল কেইবা হাজাৰ টন প্লাষ্টিক। প্ৰথমতে আৱৰ্জনাৰ পৰা পৃথক কৰা হয় প্লাষ্টিক। মেচিনত সৰু সৰু টুকুৰাত পৰিণত কৰা হয় প্লাষ্টিকসমূহ। ইয়াৰ পাছত ডাইজেষ্টাৰ নামৰ মেচিনত দিয়া হয় প্লাষ্টিক। ডাইজেষ্টাৰত প্লাষ্টিকৰ লগত আৰু ৰাসায়নিক পদাৰ্থ মিহলি কৰাৰ পাছতে প্ৰস্তুত হয় পথ বনোৱা বিটুমিন সদৃশ দ্ৰব্য। বিজ্ঞানীসকলৰ বিশ্বাস, অধিক দীৰ্ঘজীৱী আৰু কাৰ্যক্ষম এই প্লাষ্টিক পথ। লগতে দেশত 10,000 কিলোমিটাৰ এনে পথ নিৰ্মাণ কৰিলেই শেষ হ'ব এবছৰৰ প্লাষ্টিক আৱৰ্জনা। চুবুৰীয়া মেঘালয়ে ইতিমধ্যে গ্ৰহণ কৰিছে এই পদক্ষেপ। নিশ্চয়কৈ আমাৰ ৰাজ্যতো এনে পথ নিৰ্মাণে নাইকিয়া কৰিব বহু প্লাষ্টিক আৱৰ্জনা। নিউজ ডেস্ক ৰিপৰ্ট, ভাল খবৰ। পেলনীয়া প্লাষ্টিকসমূহৰ ভয়াৱহতাৰ বিষয়ে চেতনা জাগ্ৰত কৰাটো যথেষ্ট কষ্টকৰ বিষয়, কিন্তু এই ক্ষেত্ৰত এখন বিদ্যালয়ৰ ভূমিকা যথেষ্ট শলাগিবলগীয়া। অক্ষৰ ফৰামৰ এই বিদ্যালয়খনে পেলনীয়া প্লাষ্টিকসমূহ মাচুল হিচাপে ব্যৱহাৰ কৰে। পামহিত অৱস্থিত এই বিদ্যালয়খনত উপস্থিত হৈছিল আমাৰ সাংবাদিক হিমাংশু অনুপম। কি দেখিলে আহক চাওক। প্লাষ্টিক প্ৰদূষণ সকলোৰে বাবে চিন্তাৰ কাৰণ। জীৱন যাপন শৈলী সহজ কৰি তুলিবৰ বাবে আমি প্লাষ্টিকক অধিক গুৰুত্ব দিওঁ। যাৰ বাবে এতিয়া প্ৰকৃতিৰ চুকে কোণে বিয়পি পৰিছে, আনকি মহাসাগৰৰ অটল গৰ্ভতো প্লাষ্টিক সোমাই পৰিছে।
যিয়ে পরিবেশ প্রেমীসকলক চিন্তিত করে তুলিছে। সকলে প্লাস্টিক বর্জনের আহ্বান জানায়। প্লাস্টিকের ভয়াবহতার বিষয়ে সভা সমিতি অনুষ্ঠিত করে। কিন্তু কিমান ফলপ্রসূ? প্লাস্টিকের ভয়াবহতার বিষয়ে প্রজন্ম এটাক সরুরে পরে অবগত নকরিলে অদূর ভবিষ্যত ইয়াক রোধ করা অসম্ভব হয়ে পড়ব। আর এই প্রয়াসে আগবাড়িছে এখন বিদ্যালয়। যত কণ কণ ছাত্র ছাত্রীসকলক সরুরে পরে শিকা হয় প্লাস্টিকের ভয়াবহতা। পিছে আপনি শুনিলে আচরিত হব, এই বিদ্যালয়খন আছে আমার গুয়াহাটীতে। হয়, পামহিত থাকা অক্ষর ফোরামর এই বিদ্যালয়খনত স্কুল ফিজর সলনি লওয়া হয় পেলনীয়া প্লাস্টিক। নমস্কার, ভাল খবর বুরকার আপনার স্বাগত জানাই। আজি এক বিশেষ খণ্ড আমি লৈ আহিছো, বিদ্যা। বিদ্যা হৈছে আমার প্রাণ, আমার ভবিষ্যৎ। কিন্তু বিদ্যার যোগেদি এক নতুনত্ব আনিব পারি, এক নতুন চিন্তার উদ্দেশ ঘটাব পারি, সেয়া আজি আপনার আমি দেখাম। সেয়া হৈছে এখন বিদ্যালয়, বিশেষ বিদ্যালয়। সেই বিদ্যালয়খনের কি বিশেষত্ব আছে আজি আপনার জানাম। বিদ্যালয়খনের নাম হৈছে অক্ষয় ফোরামর এখন বিদ্যালয়, যত পেলনীয়া প্লাস্টিকক স্কুল ফিজ হিসাবে লওয়া হয়। মই বিদ্যালয়খনত উপস্থিত আছো আর বিদ্যালয়খনের শিক্ষয়িত্রী মুন্মী তালুকদারের ওসর আহিম। মুন্মী তালুকদারে আমাক বিদ্যালয়খনের বিষয়ে জানাবো। হয় মুন্মী, আমার স্কুলখন আরম্ভ হয়েছিল 2016-ত। স্কুলখন আমার ইয়াত বিশেষ হয় প্লাস্টিক আমার কারণে বহুত হার্মফুল হয়। তো প্লাস্টিক কেনেকে আমি বন্ধ করব পারো তার আমি একটা ব্যতিক্রমী ব্যবস্থা লৈছিলো ফার্স্টতে। তো লতে আমি কি করলো, ফার্স্টতে আমার যোনবোর লোকেল ওসরের মানুষবিলাক আমি কথা পাতিলো, তারপর আমার স্টুডেন্টের পেরেন্টসর কথা পাতিলো। তো কথা পাতি আমি কি করলো যে আমি প্ল্যানিং করলো যে প্লাস্টিক আমার ফিজ হিসাবে দিব, যেহেতু প্লাস্টিক আমার কারণে বহুত হার্মফুল হয়। তো আমার স্টুডেন্টক আমি কি করলো যে উইদাউট প্লাস্টিক মানে আমার স্কুলত ইহতে এন্ট্রি করব নয়, প্লাস্টিক দিহে আমি মানে এজ এ আমার স্কুলখন টোটালি ফ্রি হয়, সবখিনি ইহতে ইয়াত ফ্রি পায়। কিন্তু তার বদলি আমাক দিবগে অনলি প্লাস্টিক, আর সেই প্লাস্টিক দিয়ে আমি রিসাইক্লিং করো। আমি আমি এনেকা আমার ডাঙর স্টুডেন্টবিলাক আমার শিকা হয়েছে যে প্লাস্টিকবিলাক কেনেকে আমি ভাল কামত ইউজ করব পারো। সিহতে এভরি স্টুডেন্টে আমার প্লাস্টিক, আমার 111 স্টুডেন্ট আছে। তো সেই স্টুডেন্টবিলাকে এজ এ ফিজ হিসাবে প্লাস্টিক আনবই লাগবে, এই একদম কম্পালসরি হয়। তো সিহতে কি করে আমি প্লাস্টিকবিলাক কালেক্ট করো, কালেক্ট করে আমি ইকো ব্রিক্স বনাও। ইকো ব্রিক্স যেনেকা বনায় আপনাদের দেখব পাব যে ইকো ব্রিক্সরে আমি কি কিছু কনস্ট্রাকশন বনাইছো, যার দ্বারা আমি গার্ডেনিং বহুত কিছু বা রোড কিছু বাথরুম ইউজ করব পারো এজ এ ইকো ব্রিক্স। যদি প্লাস্টিকবর তাত বটল যেমন আমার ডিসপোজেবল বটল আছে, সেই বটলবিলাকত প্লাস্টিকবিলাক সুমাই সুমাই এটা একদম টাইট ব্রিক্স টাইপ বনাই দিয়ে। তো সেইটা আমি কি করো সিমেন্ট লগাই এজ এ ফর্ম মানে কনস্ট্রাকশন কম কাম করব পারো। আর এই বিদ্যালয়খনের আন এক বিশেষত্ব হয়েছে যে ইয়াত দরিদ্র শ্রেণীর ছাত্র ছাত্রীবিলাকে বিনামূল্যে শিক্ষা গ্রহণ করে। এই ক্ষেত্রে কেনে ধরনের শ্রেণীর ছাত্র ছাত্রীক, কেনে ধরনের পরিয়ালের ছাত্র ছাত্রীক আপনাদের বিশেষ অগ্রাধিকার দিয়ে আছে? ইয়াত আমার যোনবোর যার মাক দেউতাকে একো এফোর্ড করব নয়, বেসিক্যালি হেনুকা স্টুডেন্ট বহুত আছে যার মাক দেউতাক মাক সরুতে ঢুকাই গেছে বা কোনবার আগতে বহুত আমার ইয়াত বহুত স্টুডেন্ট আছে যোনে হুইলর কুয়েরিত কাম করেছিল। সেই স্টুডেন্টবিলাক আমার ম্যামহতে পারমিতা ম্যামহতে লৈ আহিলে, আহি কিনে সিহঁতক ইয়াত রাখিলে। এটা হোস্টেলত হোস্টেল আছে যোনবোর স্টুডেন্টক মাক দেউতাকে প্রভাইড করব নয় একো, তো সিহঁতক চারিটা আমার হোস্টেল স্টুডেন্ট আছে। তো আমি হেনুকা বেসিক্যালি আমার স্টুডেন্টবিলাকর যোন বিপিএল মানে বিলো পভার্টি লাইনের হয়, তো সেইবোর স্টুডেন্ট আমার স্টুডেন্ট ইয়ার আরো একটা বিশেষত্ব আছে স্টুডেন্টে ইয়াত আমার স্টুডেন্টে টিচারও হয়। কেনেকে হয় যেটু যোনবোর স্টুডেন্টে লেভেল 10 পাইছে, আমার ক্লাস ওয়াইজ নহয় লেভেল ওয়াইজ হয়, ইয়াত কোনো মানে বয়সের লগত রিলেটেড নহয়। কোনবা যদি আপনার
বাৰ বছৰটো আহিছে সি যদি এ বি চি ডিয়ে নাজানে সি ক্লাছ ওৱানতে পঢ়িব, তাক আমি মানে ছিক্স লেভেল বা ছিক্স ছেভেন ফাইভ লেভেলত আমি নিদিওঁ। আমি কি কৰিম, সিহঁতক আহি কিনে আমি তাক টেষ্ট ল'ম যে সি কিমানখিনি, সিহঁতে বেলেগ স্কুলত যদি আছিলে কিমান প্ৰগ্ৰেছ হৈছে, বা একো যদি স্কুলতো যোৱা নাছিলে, ইফ আমাৰ ষ্টুডেণ্টৰ আছে যে যোনে হুইলৰ কুৱেৰিত কাম কৰিছিলে, সিহঁতে কি হৈছিলে যেতিয়া আহিছে সিহঁতে একো নাজানিছিলে, ইয়াতে ইয়াত আমি ট্ৰেইনিং দিয়া হ'ল, ষ্টুডেণ্টবিলাক শিকোৱা হ'ল, এতিয়া এক বছৰৰ ভিতৰতে সিহঁতে ইমান বেছি আগবাঢ়ি গ'ল যে সিহঁতে ক্লাছ এইট পালে। যোনবোৰ ষ্টুডেণ্ট ক্লাছ ওৱানত আহিছিলে এক বছৰৰ ভিতৰতে সিহঁতে ক্লাছ এইট পালে। সেনেকৈ আমি ষ্টুডেণ্টবিলাকক কৰা হয়, আৰু ষ্টুডেণ্টবিলাকক আমাৰ কি কৰা হয়, যেতিয়া সিহঁতে শিকায় তে তাক এটা সৰু অকণমান টয় মানি মানে পইচা দিয়া হয়। যে কিয় কাৰণে দিয়া হয়, যোনবোৰ সিহঁতৰ বাপ দেউতাকহঁতে পেৰেণ্টছবিলাকে বেচিক নিডছ সিহঁতক দিব নোৱাৰে, যেনে কোনোবা ষ্টুডেণ্টক কিবা পেঞ্চিল লগা হ'ল বা বিহুৰ টাইমত কিবা দিব লগা হ'ল বা পেণ্ট জোতা এযোৰ লগা হ'ল, সিহঁতে সেইটো দিব নোৱাৰে। তো আমাৰ ষ্টুডেণ্টবিলাকক কি কৰা হয়, যিহেতু সিহঁতে ডেইলি ষ্টুডেণ্টক পঢ়ায়, তো পাৰ ডে সিহঁতক আমি নিৰ্দিষ্ট এটা ৰুপিজ দিয়া হয়। ডাঙৰ ক্লাছ ৱাইজ বেলেগ বেলেগ পইচা থাকে, তো সেইটো হিচাপে সি কৰে। এভৰি পূজা বা যিকোনো অকেজনত সিহঁতে আমাৰ পৰা উইথড্ৰ কৰিব পাৰে। আৰু পাৰ ষ্টুডেণ্টৰ আমাৰ বেংক একাউণ্টছ আছে, তো বেংকত সিহঁতে কি কৰে, এভৰি ফ্ৰাইডে আমাৰ টাইমশ্বিট আছে য'ত সিহঁতে ডেইলি পঢ়োৱা যিমান পঢ়াইছে, তো যেইটা ষ্টুডেণ্টক পঢ়াইছে সেইটো ৱাইজ কি কৰে, সিহঁতে সেয়া লিখি লয় যে মই দহটা পঢ়াইছোঁ বা পাঁচটা পঢ়াইছোঁ, সেনেকৈ আমি পইচাবিলাক দিওঁ। তাৰপিছত এভৰি ফ্ৰাইডে সিহঁতে আমাক ডিপ'জিট কৰে। অৰ্থাৎ যিবিলাক ষ্টুডেণ্টে মানে ইয়াত শিক্ষা গ্ৰহণ কৰি, ছাত্ৰ শিক্ষা গ্ৰহণ কৰি মেচিয়ৰ হৈ পেলাই শিক্ষাদান কৰে, তেওঁলোকে এটা মাননী লাভ কৰে। হয়, ঠিক। আমাৰ ইয়াত দেখিছোঁ কিছুমান ড্ৰপ আউট, আন স্কুলত ড্ৰপ আউট, তেওঁলোকে পঢ়া শুনা মানে কৰিব নোৱাৰে কিছুমান আৰ্থিক কাৰণত, তেওঁলোককো ইনক্লুড কৰা হৈছে। ইনক্লুড কৰা হৈছে, বহুত ষ্টুডেণ্ট আছে এনেকুৱা। এনেধৰণৰ কিমানখিনি ষ্টুডেণ্ট আছে বা কেনেধৰণৰ এই অঞ্চলৰ এই ক্ষেত্ৰত শিক্ষাৰ মানে হেৰি প্ৰসাৰৰ ক্ষেত্ৰত কেনেধৰণে আপোনালোকে উদ্যোগ লৈছে, আৰু এই যি আপোনালোকৰ পাঠ্যক্ৰম, এই পাঠ্যক্ৰমৰ বিষয়ে কিছুমান হেৰি যে আছে যে এইটো অপেন ফৰাম, এটা নেশ্যনেল অপেন ফৰাম, তো এই পাঠ্যক্ৰমটোৰ বিষয়ে কিছুমান কথা জনাব নেকি? হয়, আমাৰ ষ্টুডেণ্ট আমাৰ যোনবোৰ ক্লাছ এতিয়া নাইন এইটলৈকে আছে সেইটো আমি কেম্ব্ৰিজ ফ'ল' কৰোঁ। কেম্ব্ৰিজৰ আণ্ডাৰত আমাৰ স্কুলত কিতাপ নাই, কাৰণ কেম্ব্ৰিজৰ কিতাপ এখনত বহুত দাম, আমি এফৰ্ড কৰিব নোৱাৰোঁ। তো আমি কি কৰোঁ, পাৰ ডে সেই কিতাপবিলাক আমাৰ লোৱা হৈছে, যোনবোৰ প্ৰিণ্ট কৰি আমি ষ্টুডেণ্টবিলাকক দিওঁ, সেই ষ্টুডেণ্টে সেই কিতাপ মানে ছিটবিলাকক কিতাপ হিচাপে লয়, কিতাপ হিচাপে লৈ ডেইলি আমি সিহঁতক সেইটো ছিটবিলাক সিহঁতে লাষ্টত আমাৰ ফাইল আছে ফাইলত থয়, আৰু এভৰি ফ্ৰাইডে ফ্ৰাইডে আমি চেক কৰোঁ সিহঁতে সেই ছিটবিলাক ভালকৈ প্ৰপাৰলি ৰাখিছেনে নাই। আৰু যোনবোৰ আমাক এইবাৰ ক্লাছ টেন পাইছে সিহঁতে এন আই এছৰ আণ্ডাৰত মেট্ৰিক দিব, চ' এন আই এছৰ আণ্ডাৰত এইবাৰ মেট্ৰিক দিব, 2020 আমি মেট্ৰিক দিম দিয়াম বুলি ভাবিছোঁ। নেশ্যনেল ইনষ্টিটিউট অফ অপেন স্কুলৰ আণ্ডাৰত হয় এইটো। এন আই এছৰ মানে পাঠ্যক্ৰমৰ হেৰিটো বহলতাটো কেনেধৰণৰ আছে? একচুৱেলি এন আই এছৰ হয় যিটো ডিষ্টেঞ্চ হয়, তো আমি কি কৰোঁ, আমাৰ ষ্টাডি মেটেৰিয়েলছবিলাক আমি পাই যাওঁ, তো আমাৰ ষ্টুডেণ্টে নিজে চুজ কৰিছে যে সিহঁতক কোনটো কোনটো ছাবজেক্ট লগা হয়। ইয়াত এনেকুৱা পাৰ্টিকুলাৰলি ছাবজেক্ট নাই যে মেথছ বা এনেকুৱা লাগিব, সিহঁতে যোনটো নিডছ সিহঁতৰ যোনটো লাগে, যেনেকৈ ছাপ'জ ইংলিছ, চাইক'লজি, বিজনেছ ষ্টাডি, যোনবোৰ হোম ছায়েঞ্চ, যোনটো আমাৰ হোম ছায়েঞ্চ হ'ল এনেকুৱা এটা ছাবজেক্ট যোনটো গোটেইখিনি ছাবজেক্ট তাত মানে সামৰি লোৱা হৈছে, যোনবোৰ ফিউচাৰত সিহঁতে বিজনেছ ষ্টাডিজ, কেনেকৈ আমি বিজনেছ ষ্টাডিজৰ কেনেকৈ সিহঁতে ফিউচাৰ কেনেকৈ বিজনেছৰ কি হেল্পফুল হ'ব, তো এতিয়া সেনেকৈ সেনেকুৱা ছাবজেক্টবিলাক সিহঁতে নিজে চুজ কৰি লৈছে। অৰ্থাৎ আমাৰ পাঠ্যক্ৰমত আপোনালোকৰ পাঠ্যক্ৰম আৰু আমাৰ যিটো সচৰাচৰ এক পাঠ্যক্ৰম আছে যে অংক বাণিজ্য এইবিলাকতো ইমান নাই, কিন্তু বৃত্তিমুখী শিক্ষাত অধিক অগ্ৰাধিকাৰ দিয়া হয়, যেনে বেংকিং বা হেৰি, তাতে কিবা কৰি হ'লেও সিহঁতে খাব পাৰে হেৰি কৰিব পাৰে। এই বিদ্যালয়খনৰ আন এক বিশেষত্ব হৈছে ইয়াৰ দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়াকৈ পাঠ গ্ৰহণ কৰিব পাৰে। বিশেষকৈ টকা পইচাৰ অভাৱত বিদ্যালয়লৈ যাব নোৱাৰা শিশু শ্ৰমিক হিচাপে কাম কৰা ল'ৰা ছোৱালীক অগ্ৰাধিকাৰ দিয়া হয় এই অক্ষৰ ফাৰ্মৰ বিদ্যালয়খনত। আমি
স্কুলটো আৰম্ভ কৰিছিলোঁ 2013ত আৰু আমাৰ উদ্দেশ্যটো আছিলে কি আমি দুখীয়া ল'ৰা ছোৱালীক আমি পঢ়াব পাৰোঁ। চ' আমি যেতিয়া স্কুলটো ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া আমি দেখিলোঁ কি বহুত ল'ৰা ছোৱালী আছে যোনে কাম কৰিব যাব লাগে, তেওঁলোকে স্কুলত আহিব নোৱাৰে। চ' সেইবোৰ ল'ৰা ছোৱালীক আমি কেনেকৈ স্কুলত আনিব পাৰোঁ, চ' তেনেকৈ আমি চেষ্টা কৰিলোঁ আমাৰ এই ষ্টুডেণ্ট টিচাৰ মডেলটো, য'ত আমি ডাঙৰ ষ্টুডেণ্টক অলপ পইচা দিওঁ সৰু ল'ৰা ছোৱালীক পঢ়াবৰ কাৰণে। চ' তেতিয়া কি হয় কি যোনবোৰ ল'ৰা ছোৱালী আগতে বাহিৰত কাম কৰিব গৈছিলে তেওঁলোকে স্কুলত থাকি অলপ কাম কৰিব পাৰে, অলপ পইচা পায় আৰু পঢ়িব পাৰে। তেনেকৈ আমি তাৰ কাৰণে আমি ডিফাৰেণ্ট ভকেশ্যনেল ট্ৰেইনিঙৰ কাৰণে আমি ডিফাৰেণ্ট কোৰ্চেছ ডেভেলপ কৰিব চালোঁ, য'ত কি ল'ৰা ছোৱালী আফটাৰ স্কুল আৱাৰ্ছ কাম কৰিব পাৰে। চ' তেনেকৈ ৰিচাইক্লিং চেণ্টাৰ এটা হয়। চ' আমাৰ ল'ৰা ছোৱালীয়ে আশে পাশে 15-20টা ঘৰৰ পৰা প্লাষ্টিক আনে, প্লাছ তেওঁলোকে নিজৰ ঘৰৰ পৰা সপ্তাহত এদিনকৈ প্লাষ্টিক আনিব লাগে। আৰু সেই প্লাষ্টিকটো দি যোনবোৰ ল'ৰা ছোৱালীয়ে বাহিৰত কাম কৰিছিলে তেওঁলোকে ইক' ব্ৰিক্স বনায় স্কুলত। চ' তেতিয়া আমি এনশ্যৰ কৰিব পাৰোঁ কি ল'ৰা ছোৱালীবোৰ স্কুলতো আহি থাকে, কামো শিকে আৰু এট দ্য ছেইম টাইম পঢ়িবও পাৰে। প্ৰথম অৱস্থাত নিজৰ সন্তানশালক এই বিদ্যালয়লৈ পঠাবলৈ ইচ্ছা কৰা নাছিল অভিভাৱকসকলে। বিদ্যালয়লৈ নগৈ কাম কৰিবলৈ গ'লে উপাৰ্জন হয়। তথাপি অশেষ কষ্টেৰে আগবাঢ়িছিল অক্ষৰ ফৰামৰ কৰ্মকৰ্তাসকল। এক্সপিৰিয়েঞ্চ তেতিয়ালৈ প্ৰথমতে ল'ৰা ছোৱালী পেৰেণ্টছে পঠাব বিচৰা নাছিলে, কাৰণ কি স্কুলত আহি সিহঁতে পইচা নাপায়, বাহিৰত কাম কৰিব পাৰে। চ' তেনেকৈ আমি ভকেশ্যন ট্ৰেইনিং ডেভেলপ কৰোঁতে লাহে ধীৰে ল'ৰা ছোৱালী আহিব লৈছে। আৰু এটা এডভান্টেজ আমাৰ স্কুলত কি হয় কি আমি ল'ৰা ছোৱালী বয়সৰ মতে গ্ৰুপ নকৰোঁ, আমি কোনে কিমান জানে তেনেকৈ গ্ৰুপ কৰা হয়। চ' কোনোবা যদি 13 বছৰীয়া ল'ৰা যদি প্ৰথমবাৰ আহে সিহঁতে লেভেল 1ৰ পৰা ষ্টাৰ্ট কৰে। লেভেল 1ৰ পৰা 2 মাহত যাব পাৰে, 1 মাহত যাব পাৰে, নিজৰ এফিচিয়েঞ্চিৰ ওপৰত ডিপেণ্ড কৰে। চ' ল'ৰা ছোৱালী যেতিয়া নিজৰ লেভেলত শিকে তেওঁলোকৰ ইণ্টাৰেষ্ট থাকে পঢ়াত। চ' আমি সেইটো প্ৰভাইড কৰিব চাইছোঁ, যিকোনো ল'ৰা ছোৱালী যোনটো লেভেলত কমফৰ্টেবল হয় সেইটো লেভেলেদি সিহঁতে ষ্টাৰ্ট কৰে। এটা প্ৰজন্মক প্লাষ্টিকৰ ভয়াৱহতাৰ বিষয়ে সৰুৰে পৰাই বুজোৱা হয় বিদ্যালয়খনত। যাৰ দ্বাৰা সমাজত প্লাষ্টিক প্ৰদূষণক ৰোধ কৰাৰ চেষ্টা চলাইছে এই বিদ্যালয়খনে। ল'ৰা ছোৱালী আমাৰ ফিউচাৰ হয়। চ' আমি বিচাৰিছোঁ কি তেওঁলোকে সৰু বয়সৰ পৰা চব বস্তুবোৰ শিকক, য'ত কি তেওঁলোকে ইনফৰ্ম ডিচিশ্যন ল'ব পাৰে ডাঙৰ হ'লে। চ' অলৰেডি লাইক জাষ্ট প্লাষ্টিক বাৰ্ণিং, মই মোৰ ঘৰৰ নেইবাৰ্ছৰ মই বন্ধ কৰিব পৰা নাই, যোনবোৰ এডুকেটেড মিডল ক্লাছ ফেমিলিজ হয় তেওঁলোকে ষ্টিল প্লাষ্টিক জ্বলায় এভৰি ডে। চ' ইউ ন' তাহাঁতৰ মেণ্টেলিটি আমি কেনেকৈ চেঞ্জ কৰিব পাৰোঁ? চ' আমি যদি সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰোঁ, সৰুৰ পৰা যদি তেওঁলোকে শিকি আহে তেতিয়া ডাঙৰ হয় তেওঁলোকে এইবোৰ কথা জানিব,
বা ভাল মানুহ হ'ব পাৰিব। সো সেইটো আশাৰে আমি মানে ইহঁতক সৰুৰ পৰাই আমি এইবোৰ ট্ৰেইনিং দিব বিচাৰিছোঁ। প্লাষ্টিক আমাৰ পৰিৱেশ প্ৰদূষণৰ এক ভয়াৱহ কাৰণ হৈ পৰিছে। এই প্লাষ্টিক দিনক দিনে প্লাষ্টিক প্ৰদূষণে এক সংকটৰ নমাই আনিছে বিশ্ববাসীলৈ। কিন্তু এই পেলনীয়া প্লাষ্টিকক সদব্যৱহাৰ কৰাৰ এক ব্যতিক্ৰমী প্ৰয়াস আৰম্ভ কৰিছে এই অক্ষয় ফৰামে। এটা প্ৰজন্মক শিক্ষাৰ যোগেদি সৰুৰে পৰাই শিকোৱা হৈছে যে প্লাষ্টিকক কেনেধৰণে ব্যৱহাৰ কৰিব পাৰি, এই অপকাৰী প্লাষ্টিকক আমি কিধৰণে সম্পদলৈ ৰূপান্তৰ কৰিব পাৰোঁ। এই যে দেখিছে পেলনীয়া প্লাষ্টিকসমূহ যিসমূহ মাচুল হিচাপে ব্যৱহাৰ কৰা হয়, এই পেলনীয়া প্লাষ্টিকসমূহ ইয়াত এটা দম কৰা হয় আৰু ইয়াৰ পৰাই নিৰ্মাণ কৰা হয় ইকোব্ৰিক্স। এই প্লাষ্টিকসমূহক উচ্চ চাপত এই ইকোব্ৰিক্স নিৰ্মাণ কৰি বিভিন্ন নিৰ্মাণ কাৰ্যত ব্যৱহাৰ কৰা হয়। আৰু এই ইকোব্ৰিক্সৰ যোগেদি তেওঁলোকে এই বৃহৎ সংখ্যক পেলনীয়া সামগ্ৰীক সদব্যৱহাৰ কৰিবলৈ সক্ষম হৈছে। মই আগবাঢ়িম, আমাৰ ইয়াত কেইজনমান ষ্টুডেণ্ট আছে, কেইজনমান ছাত্ৰ আছে, তেওঁলোকৰ ওচৰলৈ। ভাইটি, তোমাৰ নামটো? যতীশ বড়ো। যতীশ বড়ো, অঁ। কিমান দিন হ'ল ইয়াত খেলো? মোৰ ওৱান ইয়াৰ হ'ব আৰু। ওৱান ইয়াৰ হ'ব। এতিয়া কোন লেভেল? এতিয়া 10 লেভেল। 10 লেভেল। 10 লেভেলৰ পিছত তুমি চাগে মেট্ৰিকৰ কাৰণে প্ৰিপাৰেশ্যন কৰিবা। এতিয়া শিক্ষা লৈ কেনে লাগিছে এটা অপেন ফৰামৰ? শিক্ষা ঠিকে আছে। শিক্ষা ঠিকে আছে। আৰু মানে ইয়াৰ পৰিৱেশটো কেনেকুৱা লাগিছে? ধৰা প্লাষ্টিকৰ ৰিউজটোৰ হেৰি কথাটো, মানে বৌদ্ধিক বিকাশৰ লগতে আমাৰ সামাজিক পৰিৱেশৰ প্ৰতিও আমি নজৰ ৰাখিব লাগে, এনেকুৱা কেনেধৰণৰ হেৰি এটা মনত এটা ফিল আহিছে? ভাৱ এটা ভালে আছে। প্লাষ্টিক যোনটো আমাৰ হোল্ড কৰিছে এইটো ৰিকভাৰ হৈ আছে, আমি ইকোব্ৰিক্স বনাই কেনে তো এইটো কাৰণে ভালে আছে। চবেই ডেইলি প্লাষ্টিক আনা যায়। আৰু তোমাৰ বন্ধু বান্ধৱবোৰকো এইবিলাক কথা বুজাই দিয়া নে ঘৰত গৈ পেলাই যে প্লাষ্টিক এনেধৰণে আমি এনেকুৱা কৰোঁ স্কুলত, বা এনেকুৱা এনেধৰণে আমি প্লাষ্টিকটো আমি এনে পেলাই দিয়াত কৰি আমি এনেধৰণে ব্যৱহাৰ কৰিব পাৰোঁ? ফ্ৰেণ্ডবিলাক কোৱা হয় এনেকুৱা প্লাষ্টিক পেলাব যাতে ৰাস্তাত, ফৰ এক্সাম্পল ৰাস্তাত বেছিকৈ মানুহ প্লাষ্টিক পেলাই না তো ডাষ্টবিন ইউজ কৰিব দিওঁ আৰু বেছিভাগ। তো তহঁতসকল গম পালে যে এটা প্ৰজন্মক শিক্ষাদান কৰি আছে কেনেধৰণে প্লাষ্টিকক সক ব্যৱহাৰ কৰিব পাৰি বা প্লাষ্টিকৰ প্ৰদূষণ আমি কেনেধৰণে নিয়ন্ত্ৰণ কৰিব পাৰোঁ। অকল প্লাষ্টিকৰ পৰা ইকোব্ৰিক্সেই নহয়, বিদ্যালয়খনে বিদ্যুৎ ৰাহি কৰাৰ ক্ষেত্ৰতো পদক্ষেপ গ্ৰহণ কৰিছে। প্ৰতিটো বিদ্যালয় গৃহ এনাৰ্জি এফিচিয়েন্সি গৃহ অৰ্থাৎ কম শক্তি খৰচকাৰী গৃহ হিচাপে নিৰ্মাণ কৰা হৈছে। যাৰ ফলত বিদ্যুতৰ খৰচ ৰাহি হয়। অন্যহাতে বিদ্যালয়খন চলাৰ বাবে প্ৰয়োজনীয় বিদ্যুৎ সৌৰ শক্তিৰ পৰা আহৰণ কৰে এই বিদ্যালয়খনে। পৰিৱেশ প্ৰদূষণ হ্ৰাসত আন এক সহযোগিতা দাঙি ধৰিছে। এনেধৰণৰ বিদ্যালয় আৰু অধিক গঢ়ি তোলাৰ বাবে আশাবাদী অক্ষৰ ফৰাম। যাৰ বাবে চৰকাৰৰ সহযোগিতা বিচাৰিছে এতিয়া সংস্থাটোৱে। আৰু এতিয়া আমি দেখিছোঁ যে আমি এনেকৈ যদি আগবাঢ়ি যাব বিচাৰোঁ আমাৰ কাৰণে পচিবল নহয়, কাৰণ কি আমি স্কুল বাৰে বাৰে বনাব নোৱাৰোঁ, এক্সপেঞ্চিভ হয় গোটেই স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰা বাছৰ পৰা, ইউনো আমি চব এক্সপেঞ্চিছ আমি বেয়াৰ কৰিব লাগে। আমি এতিয়া ডনেশ্যনৰ ওপৰত চলোঁ, কিন্তু আমি কিমান দিন চলিম? চ' এতিয়া সেইকাৰণে আমি গভৰ্ণমেণ্ট স্কুলত কাম কৰিব লৈছোঁ। চ' আমি দিল্লীত এটা গভৰ্ণমেণ্ট স্কুলত কাম কৰি আছোঁ, প্ৰাইমেৰী গভৰ্ণমেণ্ট স্কুলত, আৰু তাতে আমি ভাল ৰিজাল্ট দেখা পাইছোঁ। এতিয়া আমাক গোৱালিয়ৰতো মাতিছে তাতে গভৰ্ণমেণ্ট স্কুলত কাম কৰিবৰ কাৰণে। চ' এই ছেম মডেলটো এতিয়া আমি গভৰ্ণমেণ্ট স্কুলত আমি কাম কৰিম বুলি ভাবিছোঁ। যদি বিচাৰে আমি ৰেডি, লাইক আজি কাম কৰিবৰ কাৰণে ৰেডি, কিন্তু আমাক গভৰ্ণমেণ্টৰ ফালৰ পৰা ছাপৰ্ট লাগে। আমি ছাপৰ্ট নোহোৱাকৈ আমি গভৰ্ণমেণ্ট স্কুলত কাম কৰিব নোৱাৰিম। সমাজক প্লাষ্টিকমুক্ত কৰাৰ লগতে শিক্ষাৰ পোহৰ বিলোৱাৰ ক্ষেত্ৰত অক্ষৰ ফৰামে লৈছে
অনন্য ভূমিকা। অক্ষৰ ফৰামৰ দৰে আন বিদ্যালয়সমূহো প্লাষ্টিক মুক্ত কৰাৰ ক্ষেত্ৰত এইদৰে আগবাঢ়ি গ'লে অদূৰ ভৱিষ্যতত নিশ্চয়কৈ হ্ৰাস হ'ব ৰাজ্যত প্লাষ্টিক প্ৰদূষণ। যিয়ে আমাৰ ভৱিষ্যত প্ৰজন্মক এখন প্লাষ্টিক মুক্ত সমাজ উপহাৰ দিবলৈ সক্ষম হ'ব। প্লাষ্টিকৰ সদ ব্যৱহাৰত পিছ পৰি থকা নাই আমাৰ অসমো। পেলনীয়া প্লাষ্টিকেৰে নিৰ্মাণ কৰা হৈছে ইয়াতো পথ। আহক চাওঁ। মানৱ সভ্যতাৰ প্ৰতি ভাবুকি কঢ়িয়াই অনা প্লাষ্টিকক কিদৰে আশীৰ্বাদলৈ পৰিণত কৰিব পাৰি তাৰ বিষয়ে আমি আগৰ পৰাই কৈ আহিছোঁ। অষ্ট্ৰেলিয়া, ছান ফ্ৰান্সিস্কো, ছুইডেনে কেনেদৰে প্লাষ্টিকৰ পৰা বিদ্যুৎ, সাৰ আৰু আন আন সামগ্ৰী প্ৰস্তুত কৰে তাৰ সৈতে আপুনি পৰিচিত। আনহাতে মেঘালয় আৰু তামিলনাডুত পেলনীয়া প্লাষ্টিকৰ পৰা ৰাস্তা বনোৱাৰ বিষয়ে আপোনাক অৱগত কৰিছিলোঁ। পিছে আজি আপোনাক দেখুৱাম অসমৰ মাটিত প্লাষ্টিকৰ পথ। হয়, প্লাষ্টিকক আশীৰ্বাদলৈ পৰিণত কৰা কাৰ্য আৰম্ভ হৈছে আমাৰ অসমতো। পেলনীয়া প্লাষ্টিকেৰে পথ নিৰ্মাণ কৰি পাৰিপাৰ্শ্বিকতা ৰক্ষাৰ লগতে এক নতুন কাৰিকৰী পদ্ধতি সূচনা কৰিবলৈ সক্ষম হৈছে ৰাজ্যৰ গড়কাপ্তানি বিভাগ। দৃশ্যত দেখুওৱা পথটো হাইলাখ বিটুমিনৰ দৰে যদিও ইয়াক নিৰ্মাণ কৰা হৈছে পেলনীয়া প্লাষ্টিকৰ আৱৰ্জনাৰে। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে গোৱালপাৰা জিলাৰ দুধনৈৰ দামৰাত পেলনীয়া প্লাষ্টিকেৰে নিৰ্মাণ কৰা হৈছে ৰাজ্যৰ দ্বিতীয়টো পকীপথ। 11 ছেপ্টেম্বৰত শুভ উদ্বোধন কৰা হয় পথটোৰ। অসম মেঘালয় দুই ৰাজ্যৰ সংযোগী গুৰুত্বপূৰ্ণ দামৰাৰ নিচান গ্ৰামত 1.8 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ প্লাষ্টিকেৰে নিৰ্মাণ কৰিছে ৰাজ্যৰ গড়কাপ্তানি বিভাগে। নৱনিৰ্মিত পথছোৱা আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে দুধনৈ বিধানসভা সমষ্টিৰ বিধায়ক দীপক কুমাৰ ৰাভাই। গ্ৰামৰ পৰা আমাৰ মেঘালয় বৰ্ডাৰ যিটো কানেক্টিভিটি ৰাস্তা, এইটো আমাৰ SOBD 1819 বিত্তবৰ্ষৰ পুঁজিৰে এইটো নিৰ্মিত হৈছে আৰু এইটো ৱাছ প্লাষ্টিকৰ জৰিয়তে এই ৰাস্তাটো নিৰ্মাণ কৰা হৈছে। আচলতে ৱাছ প্লাষ্টিকৰ থ্ৰুদি কৰিলে কি হয়, আমাৰ বৰষুণৰ পানী, যিটো বৰষুণৰ পানী এনে আমাৰ এনে সাধাৰণতে যদি আমি বিটুমিনৰ লগত যদি কামটো কৰোঁ তেতিয়াহ'লে পানীখিনি তলত পাছ হৈ পেলাই মাটিটো নৰম কৰি দিয়ে, তাৰ ফলত মানে হেভি লোডৰ গাড়ী গ'লে সেইটোত মানে ৰাস্তা ফাটাৰ চান্স থাকে। কিন্তু ৱাছ প্লাষ্টিকৰ যদি কৰি যদি কৰে তাৰ পানীখিনি তলত মানে সৰকি নাযায়, তাৰ ফলত ৰাস্তাৰ লংজিভিটিটো ভাল হয়। এই নিচান গ্ৰামটোতো আমি প্ৰথম ষ্টেজত আমি কৰিছোঁ, এইটো 2 নম্বৰতে আমি কৰিছিলোঁ, এইটো 2 নম্বৰত আমি হেৰি কৰিছোঁ, এক্সটেনশ্যন কৰিছোঁ আৰু একদম মেঘালয় বৰ্ডাৰলৈকে। গোৱালপাৰা জিলাত প্ৰথমবাৰৰ বাবে দুধনৈৰ যুৱ ঠিকাদাৰ বঞ্চিত ৰাভাই উক্ত পথছোৱা গড়কাপ্তানি বিভাগৰ পৰা নিবিদা লাভ কৰি আটক ধুনীয়াকৈ নিৰ্মাণ কৰি উলিয়াই এই প্লাষ্টিক পথছোৱা। সাধাৰণতে নদ নদীৰ ৰাস্তা ঘাটসমূহত পেলনীয়া প্লাষ্টিকেৰে প্ৰদূষণৰ সৃষ্টি কৰাৰ সময়তে ৰাজ্যৰ গড়কাপ্তানি বিভাগে কাৰিকৰী পদ্ধতিৰে পথ নিৰ্মাণত ব্যৱহাৰ কৰিবলৈ লয় প্লাষ্টিক। পথ নিৰ্মাণত বিটুমিনৰ সৈতে 8% প্লাষ্টিক মিলাই নিৰ্মাণ কৰা সাধাৰণ পথতকৈ প্লাষ্টিকেৰে নিৰ্মিত পথছোৱাৰ আয়ুস আটাইতকৈ বেছি হোৱাৰ বিপৰীতে পথ নিৰ্মাণৰ ব্যয়ো সাধাৰণ পথতকৈ ৰাহি হয়।
এই বছর এসওবিডিত এসওবিডি যোগে আমার 1.8 কিলোমিটার টোটেল করা হয়েছে আর ইয়াত প্লাস্টিক কনজিউম হয়েছে টোটাল 1,150 কেজি। আর আপনাদের জানে আজির তারিখ বাটে ঘাটে আপনার ঘরের পদূলিত মূর ঘরের পদূলিত বা নালা নলা নর্দমা আর নদ নদী আনকি মহাসাগরতো এই প্লাস্টিক পড়ে থাকে। আর এই ওয়েস্ট প্লাস্টিকবুরে আজি এনেকা হয়েছে আমার মানুষের মানব জীবনত এটা অভিশাপ রূপ লৈছে। আর এই অভিশাপটুক আমার যি কাপ্তানি বিভাগে যি ইউজ করে পেলায় একটা আশীর্বাদর সৃষ্টি করেছে আর রাস্তার যি লংজিভিটি করেছে তারপরে মানে নিশ্চয়ই আমার হিমন্ত বিশ্ব শর্মা বা PWD মিনিষ্টার তেখেতক নিশ্চয়ই ধন্যবাদ জানাম। উল্লেখ্য যে ডামরার নিশান গ্রামের পথর উপরেও প্লাস্টিকেরে নির্মিত পথ ইতিমধ্যে গোয়ালপাড়াত 70 কিলোমিটার দৈর্ঘ্যর পথ গড়কাপ্তানি বিভাগের অন্তর্গত বিভিন্ন অঞ্চলত নির্মাণ কার্য চলি আছে আর ইয়ারে 35 কিলোমিটার পথ সম্পূর্ণ হয়েছে বলে গড়কাপ্তানি বিভাগের বিষয়া সকলে জানিবলৈ দিয়ে। আর পথ নির্মাণত ব্যবহার করবলে জেলাখনের বাহিরের পর পেলনীয় প্লাস্টিক সংগ্রহ করার কথাও জানিবলৈ দিছে। কৃষ্ণের পর খগেন্দ্র রাভার রিপোর্ট, ভাল খবর। দর্শক এয়াই আছিল ভাল খবর ভরুকার আমার আজির খণ্ডটি। এই খণ্ডটি নিশ্চয় আপনাদের ভাল পালে। এই খণ্ডটি যদি পুনের আপনাদের চাবলে বিচার তেনে আপনাদের আমার ইউটিউব চ্যানেল ভাল খবর চাক আর আমার চ্যানেলটি সাবস্ক্রাইবও করক। নিষ্ঠা মিডিয়ার সৌজন্যত প্রচারিত